এয়া জেলপি খাবলৈ লৈছোঁ যিহেতু দেৱালী হয়, দেৱালীত জেলপি মিঠাই মানে মেইন আৰু। এয়া আকৌ কচুৰি লৈছোঁ, এইটো আমাৰ ইয়াৰ একদম ফেমাছ আছে, আমাৰ কচুৰি বুলি ক'লে ফেমাছ হয়, বহুত টেষ্টি হয়। এয়া কচুৰি লৈছোঁ আৰু এয়া মন পচন্দৰ জেলপি, একদম মানে নাম শুনিলে একে লোভৰ পানী ওলাই যায়। এতিয়া খাবলৈ লৈছোঁ, কেনেকুৱা টেষ্টি ঘিউত ভজা জেলপি, বহুত টেষ্টি হয়। মিঠাইটো মানে মোৰ বহুত প্ৰিয় হয় আৰু সেইকাৰণে খাবলৈ বহুত ভাল পাওঁ। আৰু কচুৰিটো খাওঁ, কিন্তু এইটো বহুত ডাঙৰ হয়, এটা খালে আৰু ভাত খাব নোৱাৰিম আজি। মজা লাগিছে, আপোনালোকেও খাব। এয়া মিঠাই, দেৱালী মিঠাই, কোনে কোনে ভাল পায় কমেণ্টত জনাব। দেৱালী মিঠাই খাই এনেকৈ মই কিন্তু বহুত ভাল পাওঁ, বেলেগে বেলেগ খায়, কিন্তু মই কিন্তু মানে দেৱালী হ'লে বা দেৱালী বুলি কথা নাইকিয়া, এনেও হ'লেও একদম পূৰা মিঠাই খাই ভাল পাওঁ। আৰু বাহিৰত এয়া পূৰা বমৰ শব্দ শুনিয়েই আছে নিশ্চয়, সকলোৱে বম ফুটাইছে, চাকি বাতি জ্বলাইছে, লাইট ডেকৰেশ্যন কৰিছে। এইটো অফ কৰি দিয়া, সেইপিনে বাবুৱেও খাই আছে, ময়ো খাইছোঁ। হেপী।